এইবাৰো বাৰিষাৰ বানে জলা কলা খুৱাব মহানগৰীৰ বৰ্ষাপাৰাবাসীক। মৰা ভৰলু নদী চাফা নকৰাৰ ফলত সৃষ্টি হৈছে কদৰ্যময় পৰিৱেশৰ ফলত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। বাৰে বাৰে পৌৰ নিগমক খৰালি কালত মৰা ভৰলু নিষ্কাশন কৰিবলৈ আহ্বান জনাইছে যদিও কোনো পদক্ষেপ লোৱা নাই পৌৰ নিগমে। ইয়াৰ বাবে প্ৰতিবাদ বৰ্ষাপাৰাবাসীৰ লগতে বিষ্ণুপুৰৰ বৃহত্তৰ অঞ্চলবাসী। আৰু এই বিষয়ে অধিক জনাব ধৰ্মেন্দ্ৰ কলিতাই। খিৰতী গাইত পৰিণত হৈছে মহানগৰীৰ ভৰলু নৈ। অতীতত যি আচলতে মাছ ধৰা পৰ্ব আছিল হেতা ওপৰা লাগিছিলে আচলতে এই ভৰলু নৈত, এতিয়া যেন সেয়া অতীত হৈ আছে। আচলতে এটা কথা ক'বই লাগিব যে ক্ৰমাৎ এটা নলাত পৰিণত হৈছে এই ভৰলু নৈ। নদীখন ইমানেই লেতেৰা হৈছে যে যিকোনো লোকে এতিয়া এই নদীখনৰ কাষেৰে পাৰ হৈ গ'লে নাকত ৰুমাল ল'বলগীয়া অৱস্থা। বাৰম্বাৰ গুৱাহাটী পৌৰ নিগমক ইয়াৰে যে স্থানীয় লোক আছিলে স্থানীয় লোকে জনোৱাৰ পিছতো কিন্তু তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব প্ৰকাশ কৰা নাই। মই আহি বৰ্তমান উপস্থিত হৈছোঁ এই যে বৰ্ষাপাৰা ষ্টেডিয়াম। বৰ্ষাপাৰা ষ্টেডিয়ামৰ সমীপৰে যোৱা যিটো আচলতে ভৰলু নৈ, আচলতে নৈ বুলি ক'ব নোৱাৰি, এটা নলাত পৰিণত হৈছে এই ভৰলু নৈ। যি বৈশিষ্ট্য বাধন্য আদিকে ধৰি যি নৈসমূহ আছে গুৱাহাটীৰ, এই নৈসমূহৰ ভিতৰত আচলতে ভৰলু নৈ আচলতে সকলোতকৈ লেতেৰা আৰু গোন্ধময় পৰিস্থিতি। মই বৰ্তমান উপস্থিত আছোঁ এই যি স্থান বৰ্ষাপাৰা ষ্টেডিয়ামৰ ওচৰত। ইয়াতে মোৰ লগত আচলতে কেইজনমান ইয়াৰে স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা জানিব পাৰিম। বাইদেউ, হয়, তাৰমানে আমাৰ মেইন কথা আচলতে কথা হৈছে কি, আপোনাৰ সেই বিষ্ণুপুৰ যে চুইচ গেটটো আছে তাৰ পৰা আমাৰ বহুতখিনি অপকাৰ হয়, আৰু বাৰিষা কোনো একো চাফা নকৰে। আমাৰ এই ওচৰতে এইটো ষ্টেডিয়াম এখন আছে ইমান ধুনীয়া, এই মৰা ভৰলু নদীটোত একদম মানে জাবৰেদি পেলাই দিয়ে। বাৰিষা যেতিয়া ভৰ্তি হ'ব তেতিয়া মানে চাফা কৰাৰ কাৰণে আৰম্ভ কৰে। বাৰিষা চাফা কৰিলেতো কাম নহ'ব, খৰালি মাহত কাম কৰিলেহে আমাৰ কাম হ'ব। গতিকে তেওঁলোকে কেনেকৈ কি কৰে এইটো আমাৰ খৰালি মাহতে কামটো কৰি দিব লাগে, আৰু সেই চুইচ গেটটোৰ পৰা আমাৰ অপকাৰ হৈ আছে বহুতখিনি, সেইখিনি আমাক মানে হেৰি কৰি দিব লাগে। আৰু আপোনালোকৰ অঞ্চলটোত বানপানী উঠে আছে? বানপানী উঠে, আমাৰ নালাবিলাক নাই নহয়, বহুতখিনি পানী হৈ যায় নালাত হেৰি কৰি ফেলে। আমাৰ তাৰ কাৰণে বহুত জি এম চিয়ে কামেই নকৰে। আচল কথা হ'ল কি, আমাৰ যিটো বিষ্ণুপুৰত যিটো আমাৰ হেৰি আছে, বান দি আছে, চুইচ গেট দি আছে, তাততো চাফাই নহয়। চুইচ গেট যিবিলাক মল জমি থাকে বা লেতেৰা জমি থাকে, সেইকাৰণে পানীবিলাক ইয়াত আহোঁতে অলপ অসুবিধা হয়। সেইখন যদি ভালদৰে চোৱা চিতা কৰা যায়, চুইচ গেট কিনি ভালদৰে চোৱা চিতা আৰু মাহেকীয়া তাক সেই চাফা কৰা যায়, তেতিয়াহ'লে পানীবিলাক আহোঁতে কোনো অসুবিধা নহয়। পৌৰ নিগমৰ মানুহ আহেনে ইয়াত? নহয়, আৰু কথা হ'ল জি এম চি কি কৰি আছে, ঠায়ে ঠায়ে মানুহ ঘৰৰ পৰা জাবৰ উঠাই লোৱাৰ কাৰণে মানুহ ঠিকা দিছে, কিন্তু সেই ঠিকাদাৰবিলাক কোনো কামেই নকৰে। তাতে কি কাৰণে কি হয় যে আমাৰ ঘৰৰ আশে পাশে যিবিলাক আৱৰ্জনা জমা হয় গোটেই ৰাইজ আহি কেনে বহলিতে বস্তুবিলাক পেলায়। কিয়? এইখন জি এম চিৰ দায়িত্ব। জি এম চি যিবিলাক মানুহ ঠিকা দিছে সেইবিলাক মানুহ কোনো কামেই নকৰে, কোনো মানুহ নপঠায়। আৰু দ্বিতীয় কথা হ'ল যে মই কৈ আছোঁ চাওক, এইফালে এবাৰ চাওকচোন কেমেৰাটো মাৰক, বলুটো অলৰেডি লেতেৰা, এইফালে বলুত গাছ হৈ গৈছে, আগফালে যাই কিনে চাওক অকণমান আগুৱাই যাক, বলুৰ মিডিলে এনেকৈ গাছটো পূৰা বলুটো মেৰা খাই আছে, ঠিক আছে। তো এতিয়া জি এম চিৰ মানুহ বৰষুণৰ ছিজনত কাম কৰে, এতিয়া কিয় কাম নকৰে? কামটো এতিয়া কৰিব লাগে, এতিয়াহে চাফ হ'ব। পানীৰ ছিজনত আহি কিনে পানীটোতো এনেই ভৰ্তি থাকে, তেতিয়া কি চাফ কৰিব? চাফাটো নহয়। আৰু এটা কথা হ'ল, ডাঙৰ কথা এটা কৈছোঁ বাইদেউ, মই ডাঙৰ কথা কৈছোঁ, আমাৰ ইয়াতে ডাঙৰ এখন ষ্টেডিয়াম যিটো আমাৰ অসমৰ এটা ঐতিহ্য বা আমাৰ হেৰি কৰিও ক'ব পাৰোঁ আমি আমাৰ সেই ষ্টেডিয়াম এখন, কিন্তু ষ্টেডিয়ামৰ যি দায়িত্ব তাতে এটা কথা আছে, CRS হা ছ'চিয়েল ৰেছপঞ্চিবিলিটি এটা আছে যে কৰ্পৰেট হাউচবিলাকে হা যি ঠাইত প্ৰতিষ্ঠান কৰে তাৰ চাৰিওপিনে চোৱা চিতা কৰা, এই কৰ্পৰেট ৰেছপঞ্চিবিলিটি এটা ছ'চিয়েল ৰেছপঞ্চিবিলিটি থাকে। কিন্তু আমাৰ এই যে ষ্টেডিয়াম হৈছে, এই ষ্টেডিয়াম হোৱাৰ নিমিত্তে আমাৰ এই ওচৰ পাছৰ মানুহ কোনো সা সুবিধা পোৱা নাই, কিন্তু এই ষ্টেডিয়ামৰ নামত আমাৰ বহুত মানুহ বহুত ছেক্ৰিফাইচ কৰিছে, কিন্তু কোনো আজিলৈ এই ষ্টেডিয়ামৰ কৰ্তৃপক্ষই আমাৰ এইফালে যে চাফ চিকুণ কৰিব লাগে এই ছ'চিয়েল ৰেছপঞ্চিবিলিটি দায়িত্ববিলাক এই ষ্টেডিয়াম মানুহ লোৱা নাই। আৰু আমাৰ এই ৰাইজে ইয়াৰ ষ্টেডিয়ামৰ কাৰণে ঠাই দিছে।